Subscribe korok Aakhol the Assamese Kitchen channel to bell icon to press korok latest video notification pon prothome paboloi. Hello everyone, মোৰ Aakholলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো। আজি আপোনালোকৰ ওচৰলৈ আনাৰসৰ টক বা চাটনিৰ এটা খুব সুন্দৰ ৰেচিপি লৈ আহিছো আৰু এই আনাৰসৰ টক বা চাটনি বিধ খাবলৈ বিৰাট সোৱাদ লগা হয় আৰু বনাবলৈও একেবাৰে সহজ আৰু বেছি বস্তুৰো প্ৰয়োজন নাই। গতিকে বলকচোন আমি এতিয়া ৰেচিপিটোলৈ আগবাঢ়ো। আনাৰসৰ টক বা চাটনি বনাবলৈ এয়া লৈ লৈছো মই আনাৰস অলপ। ইয়াত মই এটা আনাৰসৰ এফাল ব্যৱহাৰ কৰিছো আৰু এই ধৰণেৰে টুকুৰা টুকুৰকে কাটি লৈছো। এতিয়া এখন কাটা চামুচেৰে এই ধৰণে থেতেলিয়াই দিয়াৰ নিচিনাকৈ এনেকৈ থেতেলিয়াই ল'ম। ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে এই ধৰণেৰে ভাঙি ভাঙি লৈছো। হাতেৰেও ভাঙি ল'ব পৰা যায়। মই কাটা চামুচ এখনেৰে এই ধৰণে ভাঙি ভাঙি দিছো। পিহনাটো পিছি ল'ব পৰা যায়, কিন্তু পিহনাত পিছলে বেছি মিহি হৈ যায়গে, সেইকাৰণে কাটা চামুচ এখনেৰে এই ধৰণেৰে ভাঙি ভাঙি লৈছো। কাৰণ বহুত বেছিও মানে মিহি হৈ যাবগে নালাগে, অকমান টুকুৰা নিচিনা থাকিব লাগিব, সেইকাৰণে এই ধৰণেৰে ভাঙি ভাঙি লৈছো। আটাইখিনি ভাঙি ল'ম, খুব ধুনীয়াকৈ অকমান মিহি কৰি ল'ম। যিমানখিনি বনাব বিচৰা যায় সেই অনুসৰি আনাৰস ল'লেই হ'ল আৰু কেতিয়াবা যদি আনাৰসটো খাবলৈ টেঙা হয় তেতিয়াও এই ধৰণেৰে বনাই খাব পাৰি। আৰু এয়া মই গোটেইখিনি ভাঙি ল'লোঁ। এয়া ধুনীয়াকৈ অকমান গুড়া নিচিনাকৈ ভাঙি ল'লোঁ, থেতেলীয়া নিচিনা। আৰু লগত লৈছোঁ এয়া খেজুৰ অলপ, গুটিখিনি আঁতকৰা এয়া অকমান কাটি কাটি লৈছোঁ 4-5টা খেজুৰ। আৰু লগত লৈছোঁ এয়া খিচমিচ ধুই পেলাই। এতিয়া গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীটো গৰম হোৱাত দিব লাগিব ৰিফাইন অকমান। এয়া মই ৰিফাইন অকমান দি দিছো কেৰাহী গৰম হোৱাত। এয়া ৰিফাইনখিনি গৰম হৈ গ'ল। এতিয়া ইয়াত দিম অকমান পাঁচফোৰণ, এয়া একেবাৰে অকণমান দিছো। পাঁচফোৰণখিনি এতিয়া ধুনীয়াকৈ ফুটাই ল'ম। এয়া পাঁচফোৰণ ফুটি উঠিলে এতিয়া দি দিছো এটুকুৰা জলকীয়া। জলকীয়াটো জ্বলা আছে সেইকাৰণে মই এটুকুৰা ব্যৱহাৰ কৰিছো আৰু যিমান জ্বলা খোৱা হয় সেই অনুসৰি দিলেই হ'ল আৰু পাৰিলে শুকান জলকীয়া দিব। এতিয়া আনাৰসখিনি দি দিছো আৰু ফ্লেমটো মিডিয়ামত ৰাখি পেলাই দিছো। আনাৰসখিনি দিওঁতে খুব সাৱধানে দিব লাগে, দেখিছে নহয় কিমান চিটিকিছে। এয়া পাৰিলে এবাৰতেই ঢালি দিব আৰু এয়া আনাৰসখিনি দি পেলাই ভালকৈ লৰাই দিছো আৰু এটা মিডিয়াম ফ্লেমতে আনাৰসখিনি ভাজি থাকিম। প্ৰথমতে দিওঁতে যিহেতু ৰসখিনি থাকে আৰু তেলত অকমান ৰসখিনি পৰি গ'লে চিটিকি উঠে, সেইকাৰণে অকমান সাৱধানে দিলেই হ'ল। পিছত আৰু নুফুটা, দিওঁতে অকমান ফুটি উঠে। এতিয়া মিডিয়াম ফ্লেমতে এই ধৰণেৰে লৰাই থাকিম আৰু অকমান ঘনাই লৰাই থাকিব লাগিব আৰু হেতাখনেৰে এই দেখুৱাৰ ধৰণেৰে অকমান ভাঙি ভাঙি দিম। এয়া দেখিছে আনাৰসখিনি এতিয়া উতলি আহিব ধৰিছে আৰু সিজিবলৈও প্ৰায় আৰম্ভ কৰিলেই। মিডিয়াম ফ্লেমতে এই ধৰণেৰে অকমান হেতাখনেৰে ভাঙি ভাঙি দি লৰাই থাকিম। এতিয়া ইয়া আনাৰসখিনি যেহেতু সিজি আহিবলৈ ধৰিছে, এতিয়া ইয়াত চেনি দিব লাগিব। চেনি মই 2.5 চামুচ দিম। যিমান মিঠা খোৱা হয় সেই অনুসৰি চেনিটো ব্যৱহাৰ কৰিলে হ'ল বা আনাৰসটোৰ টেঙা মিঠাৰ ওপৰত ভিত্তি কৰি পেলাই চেনিটো দিলেই হ'ল। চেনিখিনি দি পেলাই এতিয়া লৰাই দিছোঁ ভালকৈ। চেনিখিনি গলি যোৱাকৈ এতিয়া লৰাই থাকিম আৰু এয়া চেনিখিনি গলি গ'ল। এতিয়া দিছোঁ অকণমান নিমখ। নিমখটো অকণমান দিলেই হ'ল। নিমখখিনি দি পেলাই এতিয়া পুনৰ লৰাই থাকিম আৰু মই ফ্লেমটো মাজে মাজে অকণমান ল' কৰি দিছোঁ। প্ৰয়োজন হ'লে অকণমান ল' কৰিছোঁ, কিন্তু ল'টো মিডিয়াম ফ্লেমতে প্ৰায় মই ভাজি আছোঁ। আৰু এয়া আনাৰসখিনি প্ৰায় সিজি গ'ল 80%। এতিয়া মই ইয়াত দি দিম এয়া খেজুৰখিনি, কাটি থোৱা খেজুৰখিনি ইয়াত দি দিছোঁ। খেজুৰখিনি দি পেলাই পুনৰ লৰাই আছোঁ। খেজুৰ আৰু খিচমিচটো অপচনেল হয়, যদি ঘৰত নাথাকে তেনেহ'লে অকল চেনি দি পেলাইও এই টক বা চাটনিখন বনাই খাব পাৰি। এতিয়া মই খিচমিচখিনিও দি দিছোঁ লগত। খিচমিচ আৰু খেজুৰ দি পেলাই এতিয়া ভালকৈ লৰাই আছোঁ। আনাৰসৰ যিখিনি ৰস গোটেইখিনি শুকাই যাবলৈ দিম, ইয়াৰ ৰস থাকিবলৈ নিদিওঁ। এতিয়া ভালকৈ এনেকৈ অকণমান ভাঙি ভাঙি দি পেলাই লৰাই আছোঁ। পাৰিলে খেজুৰখিনিও অকণমান হেতাখনেৰে ভাঙি দিব পাৰিলে ভাল হয়। খেজুৰ আৰু খিচমিচ দিলে টেষ্টটো আৰু অকণমান বেছিকৈ ভাল হয় বা টেষ্টটো উঠে, সেইকাৰণে মই দিছোঁ।
যদি নাথাকে ঘৰত তেনে নিদিলেও কোনো কথা নাই এনেৰো ভাল লাগে আনাৰসৰ টক চেনি দিবা গুড় দি বনাই খালে এতিয়া মিডিয়াম ফ্লেমত মই এখিনি ভাজি আছো ধুনিয়াকে আৰু আনাৰসখিনি যেতিয়া সিজি আহিব তেতিয়া আনাৰসৰ ৰংটো অকমান হলনি হৈ আহিব আৰু এয়া দেখিছেনে আনাৰসৰ ৰংটো হলনি হৈ গ'ল আৰু যিখিনি ৰস আছিল ৰসখিনিও সম্পূৰ্ণকৈ শুকাই আহিলে আৰু অকমান মই খেজুৰ অকন ভাঙি দিছো এই আৰু অকনমান থাকিব দি পেলাই মই গেছ অফ কৰিম এয়া এতিয়া মই গেছ অফ কৰি দিলো আৰু এয়া আমাৰ আনাৰসৰ চাটনি বা টক ৰেডি হৈ গ'ল কিমান সুন্দৰ হৈছে নহয়নে দেখিবলৈ যিমানেই সুন্দৰ হৈছে খাবলৈও সিমানেই সোৱাদ লগা গতিকে একেবাৰে সহজ বনাবলৈ আৰু বস্তুৰো বেছি প্ৰয়োজন নাই আপোনালোকেও যদি নাই খোৱা তেনেহলে এই ধৰণেৰে বনাই খাই চাবচোন ঘৰত এই চাটনি বা টকখন ৰুটি পৰঠা বা ভাতৰ লগতো খাব পৰা যায় গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে যদি চাই ভাল পালে তেনেহলে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটো নতুন তেলে সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ